এই ফুলখিনি বাৰু কেনেকুৱা লাগিছে চাই, কাগজৰ ফুলিকা লগা নাইনে? আৰু একদমেই কাগজৰ ফুলৰ লিখা লাগিছে, ধুনীয়া লাগিছে। আৰু মই যোৱাবাৰ পেহীৰ ঘৰত যাওঁতে এইটো দেখা কাৰণে মই ভিডিঅ' এটা কৰি থৈ দিলোঁ, সেইটোকে মই এতিয়া দেখুৱাই দিছোঁ আৰু আপোনালোকৰ আগত। আৰু এতিয়া মোৰ ডিউটি ওলোৱা টাইম, আৰু মই ডিউটি টাইমত যাবলৈ কাৰণে সাজু হ'লোঁ। আৰু যিহেতু মোৰ মৰ্ণিং ডিউটি আছিলে, মৰ্ণিং ডিউটি হ'লে সোনকালে শুই উঠিব লাগে, আৰু একেবাৰে ৰেডি হ'ব লাগে, তাতে মই সোনকালে ৰেডি হ'লোঁ। আৰু ইয়াৰ মাফলাৰ দেখিছেনে, এতিয়া মাফলাৰটো মোৰ নিজে গোঁঠা মাফলাৰ। আৰু মই এতিয়া যিহেতু ৰাতিপুৱা যাওঁতে ঠাণ্ডা লাগে, সেইকাৰণে মই মাফলাৰটো লৈ ল'লোঁ আৰু। আৰু এয়া মইতো গৈ আছোঁ টমটমত, টমটমৰ পৰা গৈ এতিয়া মই ৰুম পালোহি, ৰুম মানে মোৰ ডিউটি কৰা জেগাটো পালোহি। আৰু ইউনিফৰ্ম চেঞ্জ কৰি কিনি মই এয়া অকণমান ভিডিঅ' এটা কৰি ল'লোঁ আৰু চাই থাকিব আৰু। এতিয়া মই মোৰ ইউনিফৰ্ম চেঞ্জ কৰি কিনি নিজকে এবাৰ চাই ল'লোঁ, ঠিক ঠাক আছেনে নাই, চুলি বন্ধাবোৰ ঠিক আছেনে নাই। আৰু এইখিনিতে মই দেখুৱাই দিছোঁ, এয়া হৈছে মোৰ ফেঞ্চি বজাৰৰ পৰা অনা ক্লিপটো আছিলে, আৰু এফালে দিয়া বাৰ্থডে গিফ্টৰ এটা ক্লিপ। কেনেকুৱা লাগিছে জনাব। আৰু যিহেতু মানে মই ক্লিপৰ প্ৰতি মোৰ বহুত ৰাফ আছে ডিউটিলৈ আহোঁতে পিন্ধি আহিবৰ কাৰণে, সেইকাৰণে মই দেখুৱাই দিলোঁ আপোনালোকক। আৰু মই ভাবি আছিলোঁ কি মোৰ ক্লিপ লগোৱাটো সদায় পূৰ্ণ হৈ থাকে বুলি, কিন্তু মই আজিহে গম পালোঁ নিজে চাওঁতে যে মানে মোৰ ক্লিপ লগোৱাটো সদায় বেকা হৈ থাকে বুলি। আজি যেতিয়া মই চালোঁ তেতিয়াহে গম পালোঁ যে সদায় বেকাই হৈ থাকে। সেইকাৰণে মই নিজকে এবাৰ অকণমান দেখুৱাই লৈ কিনে আকৌ এবাৰ নিজে মানে মই সমানকৈ মই চুলিখিনি মই বান্ধি ল'লোঁ। আৰু এয়া দেখিছেনে বাৰু মোৰ হাতৰ সৰুকৈ টেটু, এইটো কিন্তু মই নিজে অঁকা নহয় দেই, মোৰ মানে যেতিয়া মই ষ্টুডেণ্ট থাকোঁতে মোৰ লগৰ এজনীয়ে মানে মোৰ জোৰ জবৰদস্তি কৰি কিনে টানি টানি আঁকি দিয়া সেইটো টেটু হয়, এতিয়া থাকি গ'ল মানে সেইটো, বেজী পৰা খুচি খুচি আঁকিছে ফেব্ৰিক লগাই কিনে। এতিয়া মোৰ চব ঠিক ঠাক হৈ যোৱাৰ পাছত এতিয়া মই লাহেকৈ আৰু মোৰ কামলৈ লাগিব। আৰু আজিলৈ বাই।